নমস্কার, মোৰ নাম দ্যুতি হাজৰিকা হয়। মই মোৰ বন্ধু বিতুপন বৰদলৈক এটা দুৰ্ঘটনাবশত এটা দুৰ্ঘটনাৰ কাৰণত মই আমাৰ GNRC আমাৰ দিছপুৰত থকা ব্ৰাঞ্চত লৈ আহিছিলোঁ আৰু তেওঁক আনি বৰ্তমান তেওঁৰ সুকলমে অস্ত্ৰোপচাৰ হৈ গৈছে আৰু তেওঁ ইয়াত থকা যিকোনো আমাৰ নাৰ্ছ হওক বা ডক্টৰ হওক বা নতুবা ছিকিউৰিটি ইনচাৰ্জেই হওক বা ৱাৰ্ড বয়ৰ পৰা ৱাৰ্ড গাৰ্ডলৈকে যিখিনি আছে সকলোখিনি আমি বহুত ভালকৈ আমি হেৰি সুবিধাখিনি আমি পাইছোঁ তেওঁলোকৰ পৰা। ভাল লাগিছে যে আমাৰ পৰিচালন সঞ্চালক হওক নোমল বৰা ডাঙৰীয়ালৈ আমি ধন্যবাদ জনাইছোঁ। তেওঁ ইমান সুকলমে আমাৰ গোটেই হস্পিটেলখনৰ গোটেইখিনি কৰ্মচাৰীক ইমান ধুনীয়াকৈ পৰিচালন কৰিছে আৰু তেওঁলোকেও যিখিনি আমাৰ ৰোগী তেওঁলোকক ইমান সুকলমে ইমান মৰমত ৰাখিছে তাৰ কাৰণে আমি GNRC কৰ্তৃপক্ষক ধন্যবাদ জনাইছোঁ।